मैं आज भॉइसर ऊपर आको एक भिडिओ प्रस्तुत करो तो मैं भॉइसर ऊपर आगते बहुक भिडिओ प्रस्तुत करूँ जो क्या भिडिओक चुना ना भिडिओक भिडिओ डिस्क्रिप्शन लिंक दिया आसे पार्ट वाइज भिडिओक चाह लो कारण भिडिओक खूब गुरुत्वपूर्ण तो बोला आम आरम्भ करूँ आज भिडिओ आज भिडिओ मैं शिकाबले प्रयास कर पेसिव वॉइस बायर परिवर्ते टू विथ एट आदि प्रीपोजिशन व्यवहार आम एक्टिव वॉइसर पर पेसिव वॉइस करोते आगते पासी जे एक्टिव चार नम्बर नियम दिया एक्टिव वॉइसर पर पेसिव वॉइस करोते मेन वर्ब पास्ट पार्टिसिपल फॉर्म पीछे और ऑब्जेक्टर आगते कि व्यवहार कर बाय व्यवहार कर बायर परिवर्ते टू विथ एट व्यवहार कर तो कौन क्षेत्र बायर परिवर्ते बाय प्रीपोजिशन परिवर्ते टू विथ एट प्रीपोजिशन आदि व्यवहार कर तो आम आज भिडिओ शिक्षा जत्न करम तो फर्स्ट एग्जांपल लो फर्स्ट एग्जांपल दिया आसे आई नो हिज एड्रेस आई नो हिज एड्रेस तो यात आगत आमार कि करबे लागिब प्रथम टेन्स टू चिनाक्तकरण करिब लागिब आगर दरे माने सकलो नियम आगर दरे थाकिब केवल दुइटा कथा माने हिगेउ लागि आसे तो फर्स्ट एग्जांपल होते दिया से आई नो हिज एड्रेस तो आई टू होल सब्जेक्ट नो टू होल वर्ब हिज एड्रेस टू होल ऑब्जेक्ट तो यू आगत कि कौन टेन्स आज चिनाक्तकरण करूँ सब्जेक्ट आज बार प्रेजेन्ट फर्म आज तार पास ऑब्जेक्ट आज एतिया आमि जेतिया कि करिम पेसिव वॉइस करिम प्रथमते ऑब्जेक्ट कि करिब लागिब सब्जेक्ट करिब लागिब हिज एड्रेस लिखिलु तार पिसत प्रेजेन्ट इंडिपेन्डेन्स टेबलेट थका भार्ब कि व्यवहार करा हाय आमि सार व्यवहार करिलु माने हिज एड्रेसर लगत कि हबो इज हबो तार पिसत भार्बर पास्ट पार्टिसिपल फॉर्म भार्ब कि आसे नो इयर पास्ट पार्टिसिपल फॉर्म कि हबो नन हबो और एक कथा मन रखिया आज आगर भिडिओ आम पासी नो भार्ब तो थे नो भार्ब तो पीछे नन नन भार्ब पीछे कि ना बाई प्रीपोजिशन व्यवहार ना कि प्रीपोजिशन व्यवहार कर टू प्रीपोजिशन व्यवहार कर तार पास सब्जेक्ट कि लगे ऑब्जेक्ट कर लगे सब्जेक्ट कि आई आसे कि हम मी हम तार पास नेक्स्ट एग्जाम्पल दिया नेक्स्ट एग्जाम्पल राम मेरिट सीता राम मेरिट सीता कौन टेन्सत आसे चाह लगे राम हल सब्जेक्ट मेरिट हल भार्बर पास्ट फर्म तार पिछते सीता हल ऑब्जेक्ट तो कौन टेन्स पास्ट इंडिपेन्डेन्स तो फर्स्ट इंडिपेन्डेन्स चिनाक्तकरण ललो तार पास आम करम ऑब्जेक्ट सब्जेक्ट करम सीता तार पास टेबलेट थका भार्ब वाज एयर तो सीतार लगत कि हम वाज हम तार पास भार्बर पास्ट पार्टिसिपल फर्म मेरिट मेरी मेरिट मेरिट तो भार्बर पास्ट पार्टिसिपल फर्म एटी हम तार पिछते इतो जानवलिया कथा आज है मेरी मेरिट भार्ब तो थे तार पिछतो कि बाय प्रीपोजिशन व्यवहार ना टू प्रीपोजिशन व्यवहार कर टू प्रीपोजिशन व्यवहार करलो तार पिछत सब्जेक्ट कि करलो ऑब्जेक्ट करलो राम तार पिछते नेक्स्ट एग्जांपल आइजो नेक्स्ट एग्जांपल दिया आसे नेक्स्ट एग्जांपल दिया आसे नम्बर थ्री ही प्लीज्ड अस ही प्लीज्ड अस तो एटु साबो लागिबो कोन टेन्सत आसे ही टू होल सब्जेक्ट तार पिछते प्लीज टू होल भार्बर पास्ट फॉर्म तार पिछत अस टू होल ऑब्जेक्ट प्लीज प्लीज्ड प्लीज्ड तो कोन टेन्सत आसे भार्ब जेतु सब्जेक्ट आसे भार्बर पास्ट फॉर्म आसे तार पिछत ऑब्जेक्ट आसे हे एटु कोन टेन्स चिनाक्तकरण करिलु पास्ट इंडिपेन्डेन्स चिनाक्तकरण करिलु एटा आमि कि करिब लागिब वॉइस चेन्ज करिब लागिब प्रथमते ऑब्जेक्ट सब्जेक्ट करिलु आज आसे आसो सब्जेक्ट कि हबो उई हबो तार पिछते हा पास्ट इंडिपेन्डेन्सत हा टेबलेट थका भार्ब कि व्यवहार करा वाज आयर तो उई आसे बहुवचन हे कारणे आयर व्यवहार करिलु तार पिछत भार्बर पास्ट पार्टिसिपल फॉर्म प्लीज प्लीज्ड प्लीज्ड प्लीज टू हल प्रेजेन्ट फर्म प्लीज्ड प्लीज्ड पास्ट और पास्ट पार्टिसिपल फर्म एटा कथा हल प्लीज भार्ब तो जो प्लीज बा डिसप्लीज भार्ब जो थे प्लीज बा डिसप्लीज भार्बर पीछते कि बाय प्रीपोजिशन व्यवहार ना तार पिछत कि प्रीपोजिशन व्यवहार कर विथ और एट प्रीपोजिशन व्यवहार कर এতে কথা হল কেতিয়া আমি উইথ ব্যবহার করিম বাই কেতিয়া আমি বাইৰ পৰিৱৰ্তে উইথ ব্যবহার করিম এট ব্যবহার করিম এটো কি চাব লাগিব যদি ভার্বটো কি থাকে প্লিজ থাকে আৰু ডিসপ্লিজ থাকে তো ইয়াতে এগজাম্পলত কি আছে হি প্লিজড আস তো প্ৰথমতে অবজেক্টটো সাবজেক্ট কৰিলো তাৰ পিছতে টেবলেট থকা ভার্ব আয়ার বহিল তার পিছত ভার্বৰ পাস্ট পার্টিসিপল ফর্ম বহিল এতিয়া কথা হল প্লিজড আছে ভার্বটো কি আছে প্লিজড আছে ইয়ার পিছতে কি ব্যবহার করিম উইথ ব্যবহার করিম না এট ব্যবহার করিম এতিয়া কথা হল উইথ কোড ব্যবহার করিম এট কোড ব্যবহার করিম যেতিয়া
আমি কি করিম একটিভ ভয়েসৰ মানে সাবজেক্টটো কি করিম অবজেক্টটো করিম তেতিয়া চাব লাগিব যে অবজেক্টটো যদি কি বুঝায় পেসিভ ভয়েসৰ অবজেক্টটো যদি ব্যক্তি বুঝায় তেন্তে তার আগত কি হইব উইথ বহিব আর ব্যক্তি নুবুঝায় যদি ওইন কিবা বুঝায় তেন্তে তার আগত কি হইব এড বহিব। তাৰপিছত নেক্সট এক্সাম্পললৈ আহিছোঁ, হিজ কণ্ডাক্ট হেজ এ প্লিজড মি, হিজ কণ্ডাক্ট হেজ এ প্লিজড মি, মানে তার আচরণে বা ব্যবহারে মোক কি করিলে আনন্দিত বা সন্তুষ্ট করিলে। তো এটা কোন টেন্সত আছে, সাবজেক্ট আছে, তারপরে হ্যাভেজার এটা আছে, তারপর ভার্ব পাস্ট পার্টিসিপল ফর্ম আছে, অবজেক্ট আছে, তো এই কোন টেন্স, প্রেজেন্ট পারফেক্ট টেন্স, তো প্রেজেন্ট পারফেক্ট টেন্স চিনাক্তকরণ করিলো। এটা আমি বেশি বয়স করিম, অবজেক্টটু সাবজেক্ট করিলো, তারপরে টেবিলত অকল ভাবে হ্যাভ বিন হেজ বিন, তো আইর লগত কি হব হ্যাভ বিন, তারপর ভার্বর পাস্ট পার্টিসিপল ফর্ম প্লিজৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম কি হ'ব প্লিজ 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 টু প্লিজ টু, তো প্লিজে হ'ব। এতিয়া কথা হ'ল ইয়াৰ পিছত কি উইথ বহিব নে এড বহিব, তো আমাৰ কি কৰিব লাগিব এই এক্টিভ ভয়েছৰ যিটো ছাবজেক্ট সেইটো চাব লাগিব। ছাবজেক্টটো যেতিয়া অবজেক্ট হিচাপে ব্যৱহাৰ হ'ব হিজ কণ্ডাক্ট, মানে তেওঁৰ কি ব্যৱহাৰ বা আচৰণ বুজিছে, ব্যক্তিক বুজোৱা হোৱা নাই, সেইকাৰণে তাৰ আগত কি বহিছে এড বহিছে। তাৰপিছত নেক্সট এক্সাম্পল লৈ গৈছোঁ, নেক্সট এক্সাম্পলত দিয়া আছে, নেক্সট এক্সাম্পলত দিয়া আছে ফাইভ নম্বৰ দিয়া আছে, দ্য মেন হেজ ছাৰপ্ৰাইজড মি, দ্য মেনটো হ'ল ছাবজেক্ট, তাৰপিছত ছাৰপ্ৰাইজড দ্য মেন ছাৰপ্ৰাইজড মি, দ্য মেন ছাৰপ্ৰাইজড মি, দ্য মেনটো হ'ল ছাবজেক্ট, তাৰপিছত ছাৰপ্ৰাইজটো হ'ল ভাৰ্ব, তাৰপিছত মিটো হ'ল অবজেক্ট। তো কোন টেন্সত আছে, সাবজেক্ট আছে, তাৰপিছত ছাৰপ্ৰাইজ ছাৰপ্ৰাইজড ছাৰপ্ৰাইজড, কোন টেন্সত আছে ফাৰ্ষ্ট ইনডিভিজুৱেল টেন্সত আছে, দ্য মেন ছাৰপ্ৰাইজড মি। তো প্রথমতে আমি টেন্স চিনাক্তকরণ করে ললো, তারপরে সাবজেক্ট ভার্ব অবজেক্ট উলিয়াই ললো। এটা কথা হল যে সারপ্রাইজ ভার্বটা যেটা থাকি তারত কিন্তু কেউ কি ব্যবহার না হয় বাই প্রিপজিশন ব্যবহার না হয়, ইয়ার লগত কিন্তু উইথ আর এড ব্যবহার হয়। আগর নিচিনাকে যদি অবজেক্ট কি থাকে ব্যক্তি থাকে তেন্তে তার আগত কি বহিব উইথ বহিব, আর অবজেক্ট যদি ব্যক্তি না থাকে অন্য কিবা থাকে তেন্তে তার আগত কি বহিব এড বহিব। তো এক্সাম্পল চালে গম পাওয়া যাব, ফার্স্ট এক্সাম্পলত দিয়া আছে কি কি যে দ্য ম্যান ছাৰপ্ৰাইজড মি, তো অবজেক্টটো ছাবজেক্ট কৰিলোঁ, কোন টেন্স আকৌ চিনাক্তকৰণ কৰি ল'লোঁ পাষ্ট ইনডিফিনিট টেন্স, তাৰপিছত অবজেক্টটো ছাবজেক্ট কৰিলোঁ, তাৰপিছত টেবুলত থকা ভাৰ্ব ৱাজ আৰু আইৰ লগত কি হ'ব ৱাজ, তাৰপিছত ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম কি হ'ল ছাৰপ্ৰাইজ ছাৰপ্ৰাইজড ছাৰপ্ৰাইজড, তো ছাৰপ্ৰাইজডে হ'ব। তাৰপিছত এতিয়া এক্টিভ ভয়েছৰ ছাবজেক্টটো যেতিয়া অবজেক্ট হিচাপে ব্যৱহাৰ হ'ব এইটো চাব লাগিব কি বুজিছে ব্যক্তি বুজিছে, সেইকাৰণে তাৰ আগত কি বুজিছে উইথ বুজিছে। তারপর নেক্সট এক্সাম্পল আইসো, নেক্সট এক্সাম্পল দিয়া আছে হিজ বিহেভিয়ার হ্যাজ সারপ্রাইজড দেম, হিজ বিহেভিয়ার হ্যাজ সারপ্রাইজড দেম, তো কোন টেন্সত আছে হিজ বিহেভিয়ার সাবজেক্ট আছে, তারপর হ্যাভ হেজর এটা আছে, তারপর ভার্ব পাস্ট পার্টিসিপল ফর্ম আছে, তারপর অবজেক্ট আছে, তো এই কোন টেন্স চিনাক্তকরণ করে ললো, প্রেজেন্ট পারফেক্ট টেন্স চিনাক্তকরণ করে ললো। এটা আমি বেশি বয়স যেটা করি প্রথমতে অবজেক্টটু সাবজেক্ট করি, দেম আছে অবজেক্ট, ইয়ার সাবজেক্ট কি হব দেয়া হব, তারপর টেবিলত থাকা ভার্ব হ্যাভ বিন হ্যাজ বিন, দেয়ের লগত কি হব হ্যাভ বিন হব, তারপর কি ভার্বর পাস্ট পার্টিসিপল ফর্ম সারপ্রাইজ সারপ্রাইজড সারপ্রাইজড, তো সারপ্রাইজড হল। এতিয়া আমি কি সাবজেক্টটু একটিভ বয়সের সাবজেক্টটু যেটা অবজেক্ট করিম কি আছে হিজ বিহেভিয়ার হিজ বিহেভিয়ার হিজ বিহেভিয়ার, মানে তেওঁর ব্যবহার, তো এইটো ব্যক্তি বুঝোৱা নাই, সেইকাৰণে তাৰ আগত কি বহিছে এড বহিছে। তাৰপিছত নেক্সট এক্সাম্পল লৈ গৈছোঁ, নেক্সট এক্সাম্পলত দিয়া আছে, নেক্সট এক্সাম্পলত দিয়া আছে যে দ্য বয় ডিসপ্লিজেছ আস, দ্য বয় ডিসপ্লিজেছ আস, দ্য বয় ডিসপ্লিজেছ আস, ছাবজেক্ট আছে দ্য বয় ডিসপ্লিজ, ডিসপ্লিজটো হ'ল ভাৰ্ব, ইয়াৰ লগত এজ বহিছে, ইয়ার লগত কি বহিছে এস বহিছে, সাবজেক্টটো থার্ড পার্সন সিঙ্গুলার নাম্বার হওয়ার কারণে, সেইকাৰণে কি বহিছে ভার্বর লগত এস বহিছে, তারপর আস অবজেক্ট আছে, তো সাবজেক্ট আছে ভার্বর প্রেজেন্ট ফর্ম আছে, তারপর সাবজেক্টটো থার্ড পার্সন সিঙ্গুলার নাম্বার হওয়ার কারণে ভার্বর লগত কি এস যোগ হয়েছে, তারপর অবজেক্ট আছে, তেন্তে এইটো কোন টেন্স, প্রেজেন্ট ইনডিফিনিট টেন্স চিনাক্তকরণ করে ললো। এতিয়া আমি কি করিম পেসিভ ভয়েস যেটা করিম প্রথমতে কি হব অবজেক্টটো সাবজেক্ট হব, তো আজ আছে আসর সাবজেক্ট কি হব উই হব, তারপর প্রেজেন্ট ইনডিফিনিট টেন্সর টেবিলত থাকা ভার্ব এমি স্যার, তো উইটো বহুবচন, সেইকাৰণে তার লগত কি বহিছে আর বহিছে, তারপর ভার্বর পাস্ট পার্টিসিপল ফর্ম ডিসপ্লিজ ডিসপ্লিজড ডিসপ্লিজড, তো কি হব ডিসপ্লিজড। তারপর এতিয়া আমার কি চাব লাগিব যে সাবজেক্টটো যেটা কি করিম অবজেক্ট করিম, অবজেক্টটো কি আছে দা বয় ব্যক্তি বুঝিছে, সেইকাৰণে তার আগত কি বহিব ব্যক্তি বুঝে ব্যক্তি বুঝিছে, সেইকাৰণে তাৰ আগত কি বহিব উইথ বহিব।
তাৰপিছতে লাষ্ট এক্সাম্পল লৈ গৈছোঁ। লাষ্ট এক্সাম্পলত দিয়া আছে হিজ বিহেভিয়াৰ ডিছপ্লেজড হাৰ। তো ইয়াত কি আছে, হিজ বিহেভিয়াৰ ছাবজেক্ট আছে, তাৰপিছত হাৰ ডিছপ্লেজড এইটো কি আছে, ভাৰ্বৰ পাষ্ট ফৰ্ম আছে, তাৰপিছত হাৰ কি আছে, অবজেক্ট আছে। তো কোন টেন্সত আছে, পাষ্ট ইণ্ডিফিনিট টেন্সত আছে। তো অবজেক্টটো আমি কি কৰিলোঁ, প্ৰথমতে অবজেক্টটো কি কৰিলোঁ, ছাবজেক্ট কৰিলোঁ, হাৰ আছে অবজেক্ট, তাৰ ছাবজেক্ট কি হ'ব সি, তাৰপিছত টেবলেট থকা ভাৰ পাষ্ট ইণ্ডিপেণ্ডেঞ্চত ৱাজ হয়, সিৰ লগত কি হ'ব, ৱাজ হ'ব, তাৰপিছত ভাৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম ডিছপ্লেজড হ'ল। তাৰপিছত এতিয়া কথা হ'ল, যেতিয়া আমি ছাবজেক্টটো কি কৰিম, অবজেক্টটো কৰিম, তেতিয়া কি হ'ব, হিজ বিহেভিয়াৰ হ'ব। তো হিজ বিহেভিয়াৰটো কি কি ব্যক্তি বুজিছে নেকি, ব্যক্তি বুজোৱা নাই, সেইকাৰণে তাৰ আগত কি বুজিছে, এড বুজিছে। তো এয়াই আছিল এক্টিভ ভইচৰ পৰা পেছিভ ভইচ কৰোঁতে বায়ুৰ পৰিৱৰ্তে টু ইট এট আদি প্ৰিপজিচনৰ ব্যৱহাৰ। তো একচুৱেলি প্ৰিপজিচনক লৈ এটা মই পিছত ভিডিঅ' প্ৰস্তুত কৰিম। সেই ভিডিঅ'টোতে হওক যে কোনটো ৱৰ্ডৰ লগতে কি প্ৰিপজিচন ব্যৱহাৰ হয়, সেইবিলাকক এপ্ৰপ্ৰিয়েট প্ৰিপজিচন বুলি কোৱা হয়। সেই ভিডিঅ'টো চোৱাৰ পিছত মানে প্ৰিপজিচনৰ যিটো মানে পেছিভ ভইচ সেইটো সমস্যা দূৰ হ'ব। তো যদি মানে ক'ৰবাত বুজাৰ অলপ অসুবিধা হৈছে, বাৰে বাৰে ভিডিঅ'টো পোষ্ট কৰি ল'ব, পোষ্ট কৰি ভিডিঅ'টো বুজিবলৈ চেষ্টা কৰিব। আৰু প্ৰিপজিচন চেপ্টাৰটো মানে ক্লিয়াৰ কৰাৰ পিছত বা প্ৰিপজিচনৰ পিছত এটা মই ভিডিঅ' প্ৰস্তুত কৰিম। সেইটো মানে ভিডিঅ' চোৱাৰ পিছত আকৌ এবাৰ যদি এই আজিৰ ভিডিঅ'টো চাই আশা ৰাখিছোঁ মানে মানে ভইচ চেঞ্জৰ এনেকুৱা ধৰণৰ বাইকৰ ভইচ চেঞ্জৰ কোনো মানে সমস্যা নাথাকিব। তো মোৰ ভিডিঅ'টো যদি ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে মই পৰৱৰ্তী ভিডিঅ' আপলোড কৰাৰ লগে লগে সোনকালে ন'টিফিকেশ্যনটো পাই যায়। আৰু পৰৱৰ্তী এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।